আমাৰ শুদ্ধ বসুমতারীক দিয়া হৈছে তেও ভাইস প্রেসিডেন্ট আৰম্ভণিৰ পৰাই তেও ভাইস প্রেসিডেন্ট হৈ আছে আমাৰ ষ্টেট কমিটি গটিকে শুদ্ধ বসুমতারী এজন আজীবন বিপিএফ কর্মী আৰু তেওঁৰ সমষ্টিটোতে ঘৰ যেহেতু গটিকে তেওঁ গোটেই এৰিয়াটো যোৱা দেৰ দুই বছৰ ধৰি তেওঁ কামেই কৰি আছে ইবিপিৰ কেন্দ্ৰত দিলে কিবা প্ৰত্যাহ্বান হ'ব নেকি ইবিপিৰ আপোনাৰ কাৰণে প্ৰত্যাহ্বানটো এটা দলে ৰাজনৈতিক দলে দিব বিজেপিয়ে সমৰ্থন কৰিব ইউপিপিএল আমাৰ কাৰণে কটোৱে প্ৰত্যাহ্বান নহয় মাইনাছ বিজেপি বিজেপি থাকিলে কেইটামান ভোট পাব তেওঁলোকে আমি যোৱাবাৰ 3000ৰ তলৰ ভোটত হাৰিছোঁ আৰু হাৰাৰ কাৰণটো মই বিশেষ ব্যাখ্যা দিব খোজা নাই এটা বিশেষ জনগোষ্ঠীৰ মানুহে চন্দন ব্ৰহ্ম ডাঙৰীয়াক এটাও ভোট নিদিলে এতিয়া কিন্তু সেই জনগোষ্ঠীৰ মানুহে 100% ভোট দিবলৈ আগবাঢ়ি আহিছে গতিকে মই সেই জনগোষ্ঠীটোৰ নাম ক'ব বিচৰা নাই কিন্তু তাৰ মাজতে আমি ষ্টেট লেভেলতো মই প্ৰেছ কনফাৰেঞ্চত আহ্বান জনাইছোঁ আৰু আজিও আপোনালোকৰ ইয়াৰ বাস্কাৰ পৰা মই আহ্বান জনাইছোঁ কংগ্ৰেছে কেণ্ডিডেট দিছে কাক জিকাবলৈ কংগ্ৰেছে যদি 10,000 পায় সেই 10,000 বিজেপিৰ এটাও ভোট নিব নোৱাৰে তেওঁ আমাৰ ভোট সেই বুলি কংগ্ৰেছে কেণ্ডিডেট দিব নালাগে মই ক'ব নোৱাৰোঁ তেওঁলোকৰ লগত আমি নাই বিজেপিৰ লগতো আমি নাই গতিকে কংগ্ৰেছে বিজেপি আৰু বিজেপি সমৰ্থিত এম এল এ কমাটো বিচাৰে নে নাই সেই প্ৰশ্নটোহে আপোনালোকৰ জৰিয়তে মই কৰি থলোঁ ঠিক তেনেকৈ যোৱা এম পি ইলেকশ্যনত কোকৰাঝাৰত জানো কংগ্ৰেছে জিকিবলৈ কেণ্ডিডেট দিছিল কাক জিকাবলৈ দিলে সেইটো প্ৰশ্নটো বি টি চি মানুহৰ মনত হৈছে ন গতিকে তেওঁলোকে তেনে কামেই কৰি থাকিব নেকি বি টি চিত তেতিয়াহ'লে বি টি চিৰ মানুহৰ সেই ৰাজনৈতিক দলটোৰ প্ৰতি আন্তৰিকতা কমি যাব তেওঁলোকৰো ক্ষতি হ'ব মই তেওঁলোকক ধমকিও দিয়া নাই তেনেকৈ একো ক'বও খোজা নাই তেওঁলোকে ৰাজনৈতিক চিন্তা কৰা উচিত আপোনালোকৰ আমি জয় হ'ম কিমান ভোটৰ বিপৰীত জয় হ'ব খুব বেছি যে ভোটত জয়ী হ'ম সেইটো নহয় 10-15 হাজাৰ ভোটত আমি জয়ী আমাৰ চব ৰাজনৈতিক প্ৰতি দলৰ প্ৰতি মৰম আছে আমাৰ বেয়া হোৱাৰ কোনো প্ৰশ্ন নাই আৰু কংগ্ৰেছে নিজা এটা ৰাজনৈতিক দল তেওঁলোকে কাক দিয়ে কাক নিদিয়ে আমি আহ্বান জনাব পাৰোঁ আমি বেয়াকে তেওঁলোকক কোৱাৰ অধিকাৰ নাই মিত্ৰতাটো আজিৰ দিনটো বহুত বহুত দূৰত উদ্দেশ্য কি আছিল আমি মিটিঙত কৈছোৱেই গতিকে উদ্দেশ্যটো মিত্ৰতা আঁৰত যদি তেওঁলোকে কিবা কূটনীতি কৰিছিল মই নাজানো সময়ত নিশ্চয় ওলাই পৰিব আমি বিশ্বাসী আমিতো বিজেপিৰ বিৰুদ্ধে এম পি খেলিছোঁ নিজে এম পি খেলিছোঁ এম এল এ খেলিছোঁ আমি বিজেপিৰ বিৰুদ্ধে এতিয়া ওলাই আহিব লাগে ইউ পি পি এলহে তেওঁলোকৰ পৰা ওলাই আহি লগ লাগক ইউ পি পি এলৰ দুৱাৰ খোলা আছে নে বি পি এফৰ বাবে ইউ পি পি এলৰ দুৱাৰ আমি কেলৈ খোলা আমাক লাগে আমাৰ দুৱাৰ খোলা আছে তেওঁলোক যদি আহে তেওঁলোকৰ দুৱাৰত আমি নাযাওঁ বুজা নাই আমি গেলে তেওঁলোকৰ দুৱাৰত যাওঁ চাওক মই মিত্ৰতা টীমত নাই আমাৰ ৰবিৰাম নাৰ্জাৰীৰ নেতৃত্বৰ টীমটো বনাইছোঁ আমি গতিকে মই মিত্ৰতা সম্পৰ্কে জানিব খোজা নাই আৰু এই মুহূৰ্তলৈকে ৰিজাল্ট কাৰোবাৰ হাতৰ মুঠিত থাকি পেলাই মিত্ৰতা আনি দিব নোৱাৰে সেইটো কথা উপ নিৰ্বাচন মই বাকী সমষ্টিক এটা খুব ষ্টাডি কৰা নাই ৰকিবুল হুছেইনৰ সমষ্টিটোত ৰকিবুল হুছেইনৰ ল'ৰাকে দিছে নেকি তেওঁ জিকিব সেইটো মই জানো তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব বিহালীত যদি চিটটো মিত্ৰজোঁটে একেলগে খেলে যদি এটা মিত্ৰজোঁট চি পি এমৰো এটা হয় কংগ্ৰেছৰো এটা হয় তেতিয়া প্ৰতিদ্বন্দ্বিতা নহয় তেতিয়া বিজেপিয়ে জিকিব কিন্তু আপোনাৰ এ জি পি এইবাৰ একদম থৰক বৰক বঙাইগাঁও এ জি পি থৰক বৰক মই কেনেকৈ বিজেপিয়ে দাবী কৰিছে নাজানো কৰিবই লাগিব ৰিজাল্ট নোলায় মানে নহ'লে নাৰ্ভাছ হ'ব কৰ্মী তেওঁলোকে 5টা জিকিম বুলি কৈছে তেওঁলোকে 3টা জিককচোন আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ